হয় আমি রোহিঙ্গালে গৈ আছিলোঁ। গৈ থাকা অবস্থাত পুনিয়া দলঙৰ ওপৰত বাইক এখন পৰি আছে, পৰি থকা দেখা পাই আমি চালোঁ। চোৱাৰ পিছত দেখিলোঁ যে বাচ্চা এজন আৰু এজন মানুহ নদীটো পাৰত পৰি আছিলে। পৰি থকা অৱস্থাত আমি চাওঁ বাচ্চাজন শিলৰ ওপৰত পৰি আছিলে। তো আমি দাঙি কেনে লগালগ আমাৰ গাড়ীখনতে উঠাই লৈ আহিলোঁ। আৰু ইফালে চাওঁ যে আৰু এখন মেজিক গাড়ী এখন পেছেঞ্জাৰ ভৰ্তি আছিলে, মেজিক গাড়ীখন চাইডে পৰি আছিলে। আমি লগালগ দুজন ব্যক্তিক লৈ আহিলোঁ মঙ্গলী চিভিল হস্পিটেললৈকে। হয়, স্কুলৰ ছাত্ৰ কিজিত পৰি আছে কৰিম চকৰ, তেওঁলোকক লৈ আহিলোঁ। দেউতাক বৰ্তমান সুস্থ, ল'ৰাজন সুস্থ আছে বুলি কৈছে আৰু ডক্টৰে। তেওঁ মাথাত দুখ পাইছে দুজনে, আৰু দেউতাকৰ অলপ ভৰিত দুখ পোৱা বুলি কৈছে। আৰু আনুমানিক 2টা বাজিছে, আৰু 2টামান বজাত হৈ যাব আৰু।